নমস্কাৰ, মই হৃদয় ৰঞ্জন কলিতা স্বাগতম জনাইছোঁ এছপায়াৰ আছামৰ এটি নতুন ভিডিঅ'লৈ। আজি আমি ষ্টাৰ্ট কৰিম এটা নতুন ছিৰিজ যাৰ নাম হ'ব মেজৰ পেডেলছ অফ ইণ্ডিয়ান হিষ্ট্ৰী। এই ছিৰিজটোত আমি ইণ্ডিয়ান হিষ্ট্ৰীৰ ইম্পৰ্টেণ্ট বেটেলছ লগতে যিবিলাক বেটেলছ হওক বা যিবিলাক বেটেলছৰ ওপৰত আমাৰ কম্পিটিটিভ এক্সামবিলাকত কুৱেশ্যন বেছিকৈ আহে তেনেকুৱা বেটেলছ কিছুমানক ইনক্লুড কৰি আমি এই ছিৰিজটো তৈয়াৰ কৰিছোঁ। গতিকে যিসকল লোকে কম্পিটিটিভ এক্সামসমূহ এপিয়াৰ হ'ম বুলি ভাবি আছে গতিকে তেওঁলোকৰ কাৰণে এই ভিডিঅ' ছিৰিজটো খুবেই ইম্পৰ্টেণ্ট হ'ব। গতিকে আজি আমাৰ এইটো পাৰ্ট ওৱান হ'ব এই ছিৰিজটোৰ, আৰু আহিবলগীয়া সময়ত আমি পাৰ্ট বাই পাৰ্ট আটাইবোৰ ইম্পৰ্টেণ্ট বেটেলছ ডিছকাছ কৰিম। গতিকে আপোনালোক সকলোৱে এই ছিৰিজটো ৰেগুলাৰ ফ'ল' কৰিব, আৰু তাৰ কাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাগিব আমাৰ এছপায়াৰ আছাম চেনেলটো, আৰু ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ কাৰণে আপোনালোকে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। অ'কে, তেতিয়া আমি মেইন টপিকলৈ ঘূৰি যাওঁ। আমি যেতিয়াই ইণ্ডিয়ান হিষ্ট্ৰী ষ্টাডি কৰোঁ তেতিয়াই ইয়াক আমি তিনিটা পাৰ্টত ষ্টাডি কৰোঁ, কি কি এনচিয়েণ্ট, মিডিভেল আৰু মডাৰ্ণ। এই একে পেটাৰ্ণ আমি আমাৰ এই ছিৰিজটোতো ফ'ল' কৰিম। অৰ্থাৎ প্ৰথমে আমি এনচিয়েণ্ট হিষ্ট্ৰীৰ যিবিলাক ইম্পৰ্টেণ্ট বেটেলছ আছে সেইখিনি ডিছকাছ কৰিম, তাৰপিছত আমি মিডিভেল যাম, তাৰপিছত আমি মডাৰ্ণলৈকে যাম। অ'কে, তো আজিৰ মেজৰ বেটেলছ অফ ইণ্ডিয়ান হিষ্ট্ৰী ছিৰিজৰ পাৰ্ট ওৱানত আমি আলোচনা কৰিম বেটেল অফ টেন কিংছৰ বিষয়ে। তো বেটেল অফ টেন কিংছ হৈছিল কেতিয়া? তো বেটেল অফ টেন কিংছ হৈছিল এনচিয়েণ্ট হিষ্ট্ৰীৰ বৈদিক যুগত, অৰ্থাৎ বৈদিক এজ। বৈদিক এজৰ টাইমলাইনটো কি আছিল? 1500 BC-ৰ পৰা 600 BC। অ'কে, আৰু এইখিনি সময়ৰ ভিতৰতে বেটেল অফ টেন কিংছ হৈছিল, সংঘটিত হৈছিল। ঠিক আছে, তো আমি বহুতে আমাৰ যদি ইণ্ডিয়ান হিষ্ট্ৰীৰ কথা চাব যাওঁ তো আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ পুৰণি যুদ্ধৰ কথা ভাবিলে আমাৰ মনলৈ কি আহিব? মহাভাৰতৰ যুদ্ধৰ কথা, ৰামায়ণৰ যুদ্ধৰ কথা, হয়নে? কাৰণ আমি সেইবিলাকে আমাৰ সৰুকালৰ পৰা সাধু ৰূপত বা আমাৰ যেতিয়া ডাঙৰ হৈছোঁ তাক চিনেমা বা চিৰিয়েলৰ ৰূপত আমি সেইবিলাকে দেখিছোঁ বা শুনিছোঁ। কিন্তু এই যে আমাৰ আজি ডিছকাশ্যনৰ বিষয় বেটেল অফ টেন কিংছ, সেয়া মহাভাৰতৰ সময়ৰ বহুত আগৰ। আৰু আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীত বেটেল অফ টেন কিংছৰ বহুত ইম্পৰ্টেঞ্চ আছে। কিয়? কাৰণ বেটেল অফ টেন কিংছ হৈছে ইণ্ডিয়াছ ফাৰ্ষ্ট ৰেকৰ্ডেড বেটেল। অৰ্থাৎ হিষ্ট্ৰী বুকত মেনশ্যন থকা, হিষ্ট্ৰী বুক বা যিকোনো চ'ৰ্চত মেনশ্যন থকা প্ৰথম বেটেল হৈছে বেটেল অফ টেন কিংছ। এই বেটেল অফ টেন কিংছৰ বিষয়ে আমি ক'ত পঢ়িব পাওঁ? তো আমি পাওঁ, এইটো ছেকেণ্ড পইণ্ট হিচাপে আমি গম পাম যে ঋগবেদাৰ ছেভেন্থ মণ্ডলত আমি এই বেটেলৰ বিষয়ে ডিটেইলছ পাওঁ। ঋগবেদৰ বিষয়ে আমি সকলোৱে জানো, বেদ চাৰিখন আছে, ঋগবেদ, যজুৰ্বেদ, সামবেদ আৰু অথৰ্ববেদ। আৰু চবতকৈ অল্ডেষ্ট বেদ কি? ঋগবেদ। আৰু এই ঋগবেদৰে 7 নম্বৰ মণ্ডলত আমি এই বেটেলৰ বিষয়ে ডিটেইলছ পাওঁ। এতিয়া আমাৰ মনত প্ৰশ্ন আহিব পাৰে যে এই বেটেল সংঘটিত হৈছিল কেতিয়া, কোন ইয়াৰত হৈছিল? কিন্তু ঋগবেদত ইয়াৰ একজাক্ট ইয়াৰটো মেনশ্যন কৰা হোৱা নাই। গতিকে কিছুমান হিষ্টৰিয়ানে এজাম্পশ্যন কৰিছে যে এই বেটেল অফ টেন কিংছ 3000 BC-ৰ পৰা 4000 BC-ৰ ভিতৰত হ'ব পাৰে। কিন্তু আন কিছুমান হিষ্টৰিয়ানে ক'ব বিচাৰিছে যে এয়া নহয়, বেটেল অফ টেন কিংছ সংঘটিত হৈছিল 2350 BC-ত। গতিকে ইয়াৰে কোনটো শুদ্ধ বা কোনোবাটো শুদ্ধ হয়নে নহয় সেয়া আমি একোৱেট ক'ব নোৱাৰিম, কাৰণ ইয়াত কোনো প্ৰপাৰ এভিডেন্স নাই। এইবিলাক কিছুমান হিষ্টৰিয়ানে কৰা এজাম্পশ্যন। তো সেইকাৰণে আমাৰ এক্সামতো এইবিলাক মানে কোনটো ইয়াৰ হৈছিল তাৰ কুৱেশ্যন নাহে, গতিকে এইটো চাব লগা নাই। গতিকে আমাৰ নেক্সট কুৱেশ্যন আহিব যে বেটেল অফ টেন কিংছ কাৰ কাৰ মাজত হৈছিল? তো বেটেল অফ টেন কিংছ মা হৈছিল ভাৰত ট্ৰাইব ভাৰ্চেছ ছেভেৰেল ট্ৰাইবছ এলায়েন্স, মানে দুটা পাৰ্টি, তাৰে এটা পাৰ্টিৰ এফালে আছিল কোন? ভাৰত ট্ৰাইব আছিল, আৰু আনফালে কোন আছিল? এটা এলায়েন্স আছিল, বহুকেইটা ট্ৰাইবৰ এটা এলায়েন্স আছিল। এলায়েন্স মানে কি? গোট। বহুকেইটা ট্ৰাইব লগ হৈ ভাৰত ট্ৰাইবৰ এগেইনষ্টত যুদ্ধ কৰিছিল বেটেল অফ টেন কিংছত। তাৰ পৰা নামেদি গম পাওঁ আমি বেটেল অফ টেন কিংছ, অৰ্থাৎ 10জন ৰজা। 10জন ৰজা কৰ? 10টা ট্ৰাইবৰ। তাই আমি মই ইয়াতে 10টা ট্ৰাইবৰ নাম দিছোঁ, আনুচ,
জয়ুস, ফালানা, আলিনা, ফ্ৰিগো, পানিছ, মচিয়াছ, পুৰুষ, টেছা। তো যদিও ইয়াতে বেটল অফ টেন কিংছ বুলি কোৱা হয় বা ময়ো ইয়াতে 10টা ট্ৰাইবৰ নাম মেনশ্যন কৰিছোঁ, কিন্তু ঋগবেদাত অকল 10টা বুলি কোৱা হোৱা নাই, 10টাৰ ওপৰত ট্ৰাইব আছিল এই এলায়েন্সটোত। কিন্তু যিহেতু বেটল অফ টেন কিংছ নাম দিছে, গতিকে আমি ভাবিব পাৰোঁ যে মেজৰলি বা মেইন পাৰ্টত বোধহয় 10টা ট্ৰাইবৰ ইনভলভমেণ্ট বেছিকৈ আছিল, সেইকাৰণে বেটল অফ টেন কিংছ বুলি কোৱা হয়। গতিকে সেইটো যিয়ে নহওক, কিন্তু আমি এই গোটেইখিনি ট্ৰাইবৰ নাম মনত ৰখা দৰকাৰ নাই। আমি মনত ৰাখিব লগা কাৰ নাম এই পুৰুষ ট্ৰাইবৰ নাম। কিয়? কাৰণ পুৰুষ ট্ৰাইবেই এই যিটো এলায়েন্স আছিল, সেই এলায়েন্সটোক লিড কৰিছিল বেটল অফ টেন কিংছত। এই এলায়েন্সটোক লিড কোনে কৰিছিল? পুৰুষ ট্ৰাইবে। তো সেইকাৰণে পুৰুষ ট্ৰাইবৰ নামটো আমি মনত ৰাখিব লাগিব। এফালে কোন আছিল? ভাৰত ট্ৰাইব, আনফালে কোন আছিল? পুৰুষ ট্ৰাইব। পুৰুষ ট্ৰাইব আছিলে এই এলায়েন্সটোৰ লিডাৰ। তো নেক্সট আহিব আমাৰ এই বেটল অফ ফৰ্ট নিয়াৰ দা ৰিভাৰ পৰুষ্ণি। তো যুদ্ধখন হৈছিল ক'ত? হয়নে? এইটো ইম্পৰ্টেণ্ট। যুদ্ধখন হৈছিল ক'ত? পৰুষ্ণি ৰিভাৰৰ পাৰত। আৰু বৰ্তমান পৰুষ্ণি ৰিভাৰ ক'ত আছে? বৰ্তমান পৰুষ্ণি ৰিভাৰ আছে পাঞ্জাৱত। আৰু ইয়াক আমি বৰ্তমান এটা অন্য নামেৰে জানো, সেয়া হ'ল ৰবি নদী, ৰবি ৰিভাৰ বুলি জানো আমি সকলোৱে, নিশ্চয় নাম শুনিছোঁ ৰবি নদীৰ। গতিকে সেই ৰবি নদীৰে এনচিয়েণ্ট নাম আছিল পৰুষ্ণি, আৰু এই পৰুষ্ণিৰ পাৰতেই বেটল অফ টেন কিংছ সংঘটিত হৈছিল। ঠিক আছে, আমি যদি মেপত চাব যাওঁ তেতিয়াহ'লে আমি দেখিম, জুম কৰিলে আমি দেখা পাম, মই ইয়াতে মাৰ্ক কৰি দিছোঁ পৰুষ্ণি, এই যিটো ৰেড চাৰ্কেল মই কৰি দিছোঁ তাতে, সেইটোৱে হ'ল পৰুষ্ণি নৈ। আৰু সেই পৰুষ্ণি নৈৰ কাষতে আমি দেখা পাইছোঁ ভাৰত ট্ৰাইব আছে আৰু পুৰু ট্ৰাইব আছে। আমি এই তিনিটা মনত ৰাখিলে হ'ল, হয়নে, যে ভাৰত ট্ৰাইব আৰু পুৰু ট্ৰাইবৰ মাজত বেটল অফ টেন কিংছ সংঘটিত হৈছিল আৰু ক'ত হৈছিল? পৰুষ্ণি ৰিভাৰৰ পাৰত। তো নেক্সট পইণ্ট আমি দেখা পাইছোঁ যে ইয়াত আছে ভাৰত ট্ৰাইব, দেয়াৰ লিডাৰ ৱাজ কিং সুদাস। তো আমি এলায়েন্সৰ লিডাৰটো গম পালোঁ কোন আছিল? পুৰুষ ট্ৰাইব আছিল। পুৰুষ ট্ৰাইবে সেই গোটেই এলায়েন্সটোক লিড কৰিছিল। কিন্তু এই ভাৰত ট্ৰাইব যিটো এফালে তেওঁলোকৰ ৰাইভেল আছিল ভাৰত ট্ৰাইবৰ লিডাৰ কোন আছিল? সেইজন আছিল ৰজা সুদাস, কিং সুদাস আছিল তেওঁলোকৰ লিডাৰ। এই বেটল অফ টেন কিংছত দুটা আৰু ইম্পৰ্টেণ্ট কেৰেক্টাৰ আছে, কোন কোন আছে? ঋষি বশিষ্ঠ আৰু ঋষি বিশ্বামিত্ৰ। আমি সকলোৱে নিশ্চয় নাম শুনিছোঁ দুজনৰে। গতিকে তেওঁলোকৰ ইম্পৰ্টেঞ্চ কি আছে বা তেওঁলোকক কি ইম্পৰ্টেঞ্চ দিয়া হয় মিডল অফ টেন কিংছৰ? তেওঁলোক আছিল গাইড। কাৰ কাৰ গাইড আছিল? ঋষি বশিষ্ঠ আছিল ভাৰত ট্ৰাইব অৰ্থাৎ কিং সুদাসৰ গাইড। তো গোটেই যুদ্ধখনত তেওঁ কিং সুদাসক গাইড কৰিছিল। আৰু বিশ্বামিত্ৰ আছিল এই এলায়েন্সটো, তেওঁলোকৰ যিটো ভাৰত ট্ৰাইবৰ ৰাইভেল এলায়েন্স আছিল, তেওঁলোকক গাইড কোনে কৰিছিল? ঋষি বিশ্বামিত্ৰই। ঠিক আছে, তো এইকেইটা পইণ্ট ইম্পৰ্টেণ্ট, খুবেই ইম্পৰ্টেণ্ট, এইকেইটা মনত ৰাখিলে হ'ল, নোটডাউন কৰি ল'ব যিসকলে লিখি আছে। গতিকে ঋষি বশিষ্ঠ কাক এচিষ্ট কৰিছিল? ভাৰত ট্ৰাইবক। আৰু ঋষি বিশ্বামিত্ৰ কাক এচিষ্ট কৰিছিল? এই এলায়েন্সক অৰ্থাৎ পুৰু ট্ৰাইবক। ঠিক আছে, যদিও ভাৰত ট্ৰাইবে অকলেই 10টা ট্ৰাইবৰ লগত যুদ্ধ কৰিছিল, কিন্তু ছাৰপ্ৰাইজিংলি এই গোটেই যুদ্ধখনত বেটল অফ টেন কিংছত কোন জয় হৈছিল? কিং সুদাস অৰ্থাৎ ভাৰত ট্ৰাইব জয় হৈছিল। যদিও তেওঁলোকৰ সেনা কম আছিল, যদিও তেওঁলোকে 10টা ট্ৰাইবৰ লগত যুদ্ধ কৰিছিল, কিন্তু জিকিছিল কোনে? ভাৰত ট্ৰাইবে। আৰু ভাৰত ট্ৰাইবৰ লিডাৰ কোন আছিল? কিং সুদাস। তো ইতিমধ্যে আমি ক'লোৱে যে বেটল অফ টেন কিংছ হৈছে ইণ্ডিয়াজ ফাৰ্ষ্ট ৰেকৰ্ডেড বেটল। বহুত হিষ্টৰিয়ানে আনকি ক'ব খোজে যে বেটল অফ টেন কিংছ অকল ইণ্ডিয়াৰে নহয় ৱৰ্ল্ডৰে ফাৰ্ষ্ট ৰেকৰ্ডেড বেটল। তো সেইকাৰণে মই এই লাষ্ট পইণ্টটোত মানে লিখিছে সেইটো বস্তু মেনশ্যন কৰিছোঁ যে ইট ইজ দ্য ফাৰ্ষ্ট ৰেকৰ্ডেড বেটেল ইন দ্য ৱৰ্ল্ড। বহুত হিষ্টৰিয়ানে এনেকৈ ক'ব খোজে। তো এইখিনি আছিলে আমাৰ এক্সাম অৰিয়েণ্টেড মেইন পইণ্টছ, এইখিনিৰ পৰা কুৱেশ্যন আহিব পাৰে। ঠিক আছে, তো আপোনালোকে এইটো মনত ৰাখিব, এইখিনি পইণ্ট নোটডাউন কৰিব পাৰে, আৰু লগতে মই PDF ফাইলটো আমাৰ টেলিগ্ৰাম চেনেলত আপলোড কৰিম, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। ঠিক আছে, এতিয়া আমি যদি মেপত চাওঁ ইয়াতে আমি ইয়াত ট্ৰাইবিলাকৰ নাম দেখা পাম, হয়নে? ইয়াত ট্ৰাইবিলাকৰ নাম দেখা পাম। ইয়াতে অকল মই যদি মেপত চাওঁ অকল ইণ্ডিয়াৰ ট্ৰাইব নাই, ইয়াতে কিছুমান অন্য ট্ৰাইবো আছে, হয়নে? এইখিনি আমাৰ ইণ্ডিয়াৰ পাৰ্ট, কিন্তু এইফালে এইখিনিও ইণ্ডিয়াৰ পাৰ্ট নহয়। এইখিনি কি আছিল? পাৰ্চিয়া, সেই সময়ত পাৰ্চিয়াৰ আছিল। তো এই বেটল অফ টেন কিংছত পাৰ্চিয়াৰ ট্ৰাইবৰ ইনভলভমেণ্ট আছিল। তেওঁলোকক কোনে ইনভল্ভ কৰিছিল? পুৰুষ ট্ৰাইবে। পুৰুষ ট্ৰাইব তেওঁলোকৰ লিডাৰ আছিল নে নাই এলায়েন্সটোত? গতিকে পুৰুষ ট্ৰাইবে ইণ্ডিয়াৰ আৰু পাৰ্চিয়াৰ বহুকেইটা ট্ৰাইবৰ লগ লাগি ভাৰত ট্ৰাইবৰ এগেইনষ্টত যুদ্ধ ঘোষণা কৰিছিল। গতিকে নেক্সট স্লাইডত এই বিষয়ে আমি ডিছকাছ কৰিছোঁ। ফাৰ্ষ্ট পইণ্ট হ'লে গম পাব যে
Kuru tribe created an alliance with other tribes from India and Persia. তুমি মেনশ্যন কৰা আছে ইণ্ডিয়া এণ্ড পাৰ্চিয়া ট্ৰাইবৰ লগত এলায়েন্স গঠন কৰি তেওঁলোকে ভাৰত ট্ৰাইবৰ এগেইনষ্টত ৰিভল্ট বা যুদ্ধ ঘোষণা কৰিছিল আৰু তেওঁলোকক গাইড কোনে কৰিছিল ইতিমধ্যে আমি ডিছকাছ কৰিছোঁ তেওঁলোকৰ ৰাজসভাৰ ঋষি বিশ্বামিত্ৰই অ'কে ৰয়েল চেছ বুলি দিয়া আছে ৰাজসভাৰ ঋষি বিশ্বামিত্ৰই কিন্তু তেওঁলোক সফল নহ'ল আৰু ভাৰত ট্ৰাইবে তেওঁলোকক পৰাস্ত কৰিলে এতিয়া যদি আমি ভাৰত ট্ৰাইবৰ লিডাৰ কিং সুদাসৰ বিষয়ে কিছু কথা ক'ব যাওঁ তো কিং সুদাসৰ ৰাজধানী ক'ত আছিল ৰাজধানী আছিল ছেকেণ্ড পৰা চলাই গম পাওঁ আমি সৰস্বতী নদীৰ পাৰত সৰস্বতী ৰিভাৰৰ পাৰত আছিল কিং সুদাসৰ কেপিটেল আৰু তেওঁ সেই ৰাজ্য তেওঁৰ বংশসূত্ৰে ককৰ পৰা পাইছিল গ্ৰেণ্ডফাদাৰৰ পৰা পাইছিল কিন্তু কিং সুদাস এজন প্ৰভাৱশালী আৰু বুধিয় ৰজা আছিল আৰু তেওঁৰ সাম্ৰাজ্য এক্সপাণ্ড কৰিছিল আৰু সেই এক্সপানশ্যনৰ ফলতে তেওঁৰ যিবিলাক নেইবাৰিং ট্ৰাইব আছিল তেওঁলোকৰ সেই ৰাজ্যসমূহ তেওঁ নিজৰ শাসনৰ অধীনলৈ আনিছিল আৰু সেইসকল ৰজাই কিং সুদাসৰ তলতীয়া হৈ তেওঁ নিজৰ নিজৰ ৰাজ্যসমূহ শাসন কৰিব লাগিছিল শাসন কৰিব লগা হৈছিল গতিকে বহুত হিষ্টৰিয়ানে ক'ব খোজে যে এই শাসনৰ ফলত অতিষ্ঠ হৈ এইসকল ট্ৰাইবে এটা এলায়েন্স ফৰ্ম কৰিলে আৰু কিং সুদাস অৰ্থাৎ ভাৰত ট্ৰাইবৰ এগেইনষ্টত এই যুদ্ধ ঘোষণা কৰিছিল এইটো এটা ৰিজন বুলি বহুত হিষ্টৰিয়ানে ক'ব খোজে যিটো আমি এই ছেকেণ্ড পইণ্টটোত ইয়াৰ পৰা মেনশ্যন কৰিছোঁ ঠিক আছে কিন্তু অন্য কিছুমান হিষ্টৰিয়ান আছে যিসকলে অন্য এটা কাৰণ এই যুদ্ধৰ কাৰণ বুলি ক'ব খোজে অন্য এটা আৰু সেই কাৰণটো হ'ল বিশ্বামিত্ৰ মুনি আৰু বশিষ্ঠৰ মাজত হোৱা কিছু মতভেদ অৰ্থাৎ আচলতে হৈছিল কি যে সেই সময়ত ভাৰত ট্ৰাইবৰ যিখিনি ৰাজ্য আছিল সেইখিনি বহুত পাৱাৰফুল আছিল বা কিং সুদাস এজন পাৱাৰফুল ৰজা আছিল গতিকে তেওঁৰ ৰাজসভাৰ প্ৰধান ঋষিৰ পদটো পাবলৈ বিশ্বামিত্ৰ মুনিয়ে বশিষ্ঠ মুনিৰ বিষয়ে কিং সুদাসৰ মাইণ্ডত বহুতো নিগেটিভ কথা সোমাব ট্ৰাই কৰিছিল কিন্তু যেতিয়া কিং সুদাসে কিং ঋষি বিশ্বামিত্ৰৰ কনস্পাইৰেচি অৰ্থাৎ ষড়যন্ত্ৰটো গম পালে তেতিয়া তেওঁ বিশ্বামিত্ৰক নিজৰ ৰাজসভাৰ পৰা বৰখাস্ত কৰিছিল আৰু ইয়াতেই অপমানিত হৈ বিশ্বামিত্ৰই পুৰুষ ট্ৰাইব লগতে আন আন ট্ৰাইববোৰক কিং সুদাস বা ভাৰত ট্ৰাইবৰ এগেইনষ্টত প্ৰভোগ কৰিছিল আৰু তাৰেই ফলস্বৰূপে বেটল অফ টেন কিংছ সংঘটিত হোৱা বুলি অন্য কিছুমান হিষ্টৰিয়ানে ক'ব খোজে গতিকে এই দুটা ৰিজন মেইনলি আমি পাওঁ আমাৰ হিষ্টৰিয়ানছবিলাকৰ পৰা কিন্তু ইয়াৰে একজেক্টলি কোনটো ৰিজন সেইটো আমি ক'ব নোৱাৰোঁ হয়তো দুটা ৰিজনে ইয়াৰ কাৰণ হ'ব পাৰে কিন্তু ইয়াতে একজেক্ট মানে আমি কোনো এভিডেঞ্চ নাপাওঁ যে এইটোৱে ইয়াৰ অৰিজিনেল ৰিজন আছিল গতিকে আমি দুটা মনত ৰাখিলে হ'ল বেটল অফ টেন কিংছ এটা নিৰ্দিষ্ট সময়ত হোৱা নাছিল এয়া এই পুৰুষ ট্ৰাইব আৰু ভাৰত ট্ৰাইবৰ বহু বছৰ চলি অহা কনফ্লিক্টৰ পৰিণাম আছিল ঠিক আছে প্ৰথমতে যিহেতু এই এলায়েন্সটোৰ তেওঁলোকৰ এলায়েন্সৰ সৈন্যবল বেছি আছিল সেয়েহে তেওঁলোকে প্ৰথমে ভাৰত ট্ৰাইব অৰ্থাৎ কিং সুদাসৰ সৈন্যক পলাবলৈ বাধ্য কৰাইছিল কৰ্ণক্ষেত্ৰৰ পৰা কিন্তু ভাৰত ট্ৰাইবৰ ৰজা কিং সুদাস আৰু তেওঁলোকৰ গাইড ঋষি বশিষ্ঠ খুব বুধিয়ক আছিল আৰু তেওঁলোকৰ সুপৰিকল্পনাৰ অনুসৰি তেওঁলোকে যুদ্ধ কৰি এই বিশাল সেনাক এলায়েন্সৰ বিশাল সেনাক পৰাস্ত কৰিছিল আৰু বেটল অফ টেন কিংছত বিজয় সাব্যস্ত কৰিছিল ইয়াতে আমি এটা গম পাওঁ ইয়াতে প্ৰশ্ন পঢ়িলে একৰ্ডিং টু ঋগ বেদা সুদাস এণ্ড হিজ আৰ্মি ফ'ৰ্চ টু ৰিট্ৰিট বাট মেনেজ টু ক্ৰছ দ্য পৰুষ্ণ ৰিভাৰ ছেফলি যেতিয়া যুদ্ধৰ সময়ত কিং সুদাসৰ সেনাবিলাকে পৰুষ্ণ ৰিভাৰ আমি গম পাইছোঁ পৰুষ্ণ ৰিভাৰৰ ভাৰতে এই যুদ্ধ হৈছিল গতিকে পৰুষ্ণ ৰিভাৰ যেতিয়া ক্ৰছ কৰিছিল তেওঁলোকে সেই কাম ছেফলি কৰিব পাৰিছিল ঠিক আছে কিন্তু সেই একেটা কামেই যেতিয়া মানে এলায়েন্সৰ তেওঁলোকৰ ৰাইভেলছ এলায়েন্সৰ সেনাবিলাকে পৰুষ্ণ ৰিভাৰ ক্ৰছ কৰিব ট্ৰাই কৰিছিল তেতিয়া ফ্লাডে তেওঁলোকৰ বহু সেনাক উটুৱাই লৈ গৈছিল গতিকে এয়া তেওঁলোকৰ সেনাৰ বাবে এক মেজৰ ডেষ্ট্ৰাকশ্যন আছিল আৰু ইয়াৰে সুযোগ লৈ কিং সুদাসৰ সেনাই পুৰু ট্ৰাইবৰ এলায়েন্সৰ সেনাৰ ওপৰত জঁপিয়াই পৰিছিল আৰু অতি কৌশলতাৰে নিপুণতাৰে যুদ্ধ কৰি এই বিশাল সেনাক তেওঁলোকে পৰাস্ত কৰিছিল বহু বছৰ ধৰি চলা এই বেটল অফ টেন কিংছত বহু হাজাৰ হাজাৰ সৈন্যৰ মৃত্যু হৈছিল আৰু যদিও আমি ইতিমধ্যে কৈ আহিছোঁ যে এই মহাভাৰতৰ বহুত আগৰ যুদ্ধ আছিল এইখন বেটল অফ টেন কিংছ কিন্তু এইখন অতি অৰ্গেনাইজড ৱাৰ আছিল অৰ্গেনাইজড বেটেল আছিল কোনো জংঘলত হোৱা মানে আনঅৰ্গেনাইজড ট্ৰাইবেল ৱাৰ নাছিল এইখন
এখনতে অৰ্গেনাইজ বেটেল আছিল, আমি মহাভাৰতৰ যুদ্ধ যিটো দেখিছোঁ টিভি চিনেমা বা চিৰিয়েলত দেখিছোঁ, অৰ্গেনাইজ টাইপত যুদ্ধ কৰিছিল দুটা পাৰ্টিয়ে। গতিকে সেই ছেম পেটাৰ্ণ ইয়াতো ফ'ল' কৰা হৈছিল আৰু ইয়াতে হাতীৰো ব্যৱহাৰ হৈছিল বুলি হিষ্টৰিয়ানসকলে ক'ব খোজে। তো বেটেল অফ টেন কিংছ বিজয় সাব্যস্ত কৰাৰ পিছত এটা ইণ্টাৰেষ্টিং ঘটনা হ'ল কিছু বছৰ পিছত। তো বেটেল অফ টেন কিংছৰ কোনে বিজয় সাব্যস্ত কৰিছিল? ভাৰত ট্ৰাইবে। আৰু এই তেওঁলোকৰ মেইন ৰাইভেল কোন আছিল? পুৰুষ ট্ৰাইব। কাৰণ পুৰুষ ট্ৰাইবেই গোটেই এলায়েন্সটোক লিড কৰিছিল। কিন্তু আইৰনিকেলি বেটেল অফ টেন কিংছত বিজয় সাব্যস্ত কৰাৰ কিছু বছৰ পিছত এজন ভাৰত ট্ৰাইবৰ ৰুলাৰে পুৰুষ ট্ৰাইবৰ লগত এলায়েন্স কৰিলে আৰু মাৰ্জ হৈ গ'ল দুটা ট্ৰাইব। মাৰ্জ হৈ কি ফৰ্ম কৰিলে? এটা নতুন ডাইনেষ্টি ফৰ্ম কৰিলে, যাক নাম দিলে কুৰু ডাইনেষ্টি। কুৰু ডাইনেষ্টি ফৰ্ম কৰিলে, কোনে ফৰ্ম কৰিলে? ভাৰত ট্ৰাইব আৰু পুৰুষ ট্ৰাইবে। পুৰুষ ট্ৰাইব মাৰ্জ হৈ গ'ল আৰু তেওঁলোকে ফৰ্ম কৰিলে কুৰু ডাইনেষ্টি। কুৰু ডাইনেষ্টিৰ ছিগনিফিকেঞ্চ কি আছে? এই কুৰু ডাইনেষ্টিৰ পিছৰ বংশধৰসকলেই মহাভাৰতৰ যুদ্ধত অৱতীৰ্ণ হৈছিল, অৰ্থাৎ কৌৰৱ আৰু পাণ্ডৱ এই কুৰু ডাইনেষ্টিৰ বংশধৰ আছিল। এতিয়া ছেকেণ্ড পইণ্টটো চালে আপোনালোকে গম পাব, আফটাৰ 15 জেনেৰেশ্যনছ অফ কুৰু ডাইনেষ্টি কৌৰৱাছ এণ্ড পাণ্ডৱাছ ৱেৰ বৰ্ণ হু ফট দ্য এপিক বেটেল অফ মহাভাৰত। অৰ্থাৎ কুৰু ডাইনেষ্টিৰ 15 জেনেৰেশ্যনছ পাৰ হোৱাৰ পিছত কৌৰৱ আৰু পাণ্ডৱৰ জন্ম হৈছিল আৰু তেওঁলোকেই মহাভাৰতৰ যুদ্ধত যুদ্ধ কৰিছিল। এইখিনি আমি সকলোৱে জানো। এই পুৰু ট্ৰাইবৰ লগত আৰু এটা ইণ্টাৰেষ্টিং ফেক্ট আছে। কিছুমান হিষ্টৰিয়ানে দাবী কৰে যে বেটেল অফ হাইডেছ পাছ যাৰ মাজত হৈছিল আলেকজেণ্ডাৰ আৰু পুৰুৰ মাজত, আমি সৰুতেই হিষ্ট্ৰী বুকত পাই আহিছোঁ এই বিষয়ে যে আলেকজেণ্ডাৰ আৰু পুৰুৰ মাজত কিং পৰাছৰ মাজত কি হৈছিল? বেটেল অফ হাইডেছ পাছ। তো এই কিং পৰাছ যে আছিল, কিছুমান হিষ্ট্ৰিয়ানে ক'ব খোজে যে তেওঁ পাণ্ডৱসকলৰ বংশধৰ আছিল, অৰ্থাৎ তেওঁ এই পুৰু ডাইনেষ্টিৰ এজন বংশধৰ আছিল। গতিকে এই বেটেল অফ হাইডেছ পাছৰ বিষয়ে আমি ডিটেইলছত আমাৰ এই ছিৰিজৰ নেক্সট ভিডিঅ'বিলাকত ডিছকাছ কৰিম ছেপাৰেটকৈ, তেতিয়া আপোনালোকে এই বেটেল অফ হাইডেছ পাছৰ বিষয়ে ডিটেইলছত গম পাব। গতিকে এয়াই আছিল আমাৰ নতুন ছিৰিজ মেজৰ বেটেলছ অফ ইণ্ডিয়ান হিষ্ট্ৰীৰ পাৰ্ট ওৱানৰ ডিছকাশ্যন। এই ছিৰিজৰ অন্য ভিডিঅ'সমূহৰ লগতে আমাৰ চেনেলত আপলোড হোৱা সকলোবোৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। লগতে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আমাৰ টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে, তাত ক্লিক কৰি আপোনালোকে তাত জইন হৈ ল'ব, যাতে আমাৰ প্ৰতিটো লেকচাৰৰে PDF ফাইলবোৰ তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে। তো লগ পাম অন্য এটি ভিডিঅ'ত। টিল দেন, হেপী লাৰ্ণিং।